নমস্কাৰ জীৱন সাধনা বাস্তৱ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনালোঁ। তো এইবাৰ যিসকলে ক্লাছ 10 লৈ পাইছা তেওঁলোকৰ বাবে এইটো এটা বহুত বেছি গুৰুত্বপূৰ্ণ ভিডিঅ' হ'বলৈ গৈ আছে, কাৰণ সেবা ফালৰ পৰা প্ৰকাশ পোৱা যিখন নটিফিকেশ্যন আছে সেই নটিফিকেশ্যনখন বা নটিছখন আমি এই ভিডিঅ' যোগেদি আলোচনা কৰিম, ভালকে একদম থৰলি আলোচনা কৰিম। গতিকে তোমালোকে প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো কোনো ধৰণৰ স্কিপ নকৰাকৈ ভালকে মনোযোগ দি শুনিবা, নহলে কিন্তু বহুতো বিপদৰ সন্মুখীন হ'ব পাৰা। তো এতিয়া আমি পোনপ্ৰথমে আলোচনা কৰিম আমাৰ নটিছখন বোৰ্ড অফ সেকেন্ডাৰী এডুকেশ্যন আসাম সেবাৰ পৰা প্ৰকাশিত। গতিকে 26 এপ্ৰিল অৰ্থাৎ কালিৰ ভাগত এই নটিছখন প্ৰকাশ পাইছিলে, আৰু এইখন ভুৱা নটিছ নহয়, এইখন একদম ৰিয়েল হয়। এতিয়া নেক্সট আমি কথা এটালৈ আহোঁ যে ইয়াতে আমাৰ 2025 বৰ্ষৰ যি HSLC অনাগত দিনত যি HSLC এক্সামিনেশ্যন আগন্তুক দিনত যি HSLC 2025 হ'বলৈ গৈ আছে, তো সেই HSLC 2025ৰ কিছুমান ধৰা নীতি নিয়ম বা কিছুমান ধৰা পেটাৰ্ণ কেনেকুৱা ধৰণৰ হ'ব তাৰ ওপৰত এখন গুৰুত্বপূৰ্ণ নটিছ। গতিকে তোমালোকে প্ৰথমৰ পৰা শেষলৈ এই ভিডিঅ'টো চাইবা আৰু এই ভিডিঅ'টোত সকলোবোৰ ক্লিয়াৰ কৰি দিয়া হ'ব। এই ভিডিঅ'টোত পোনপ্ৰথমে মই এটা কথা ক'বলৈ বিচাৰিছোঁ যে 4 নম্বৰ পইণ্ট, 5 নম্বৰ পইণ্ট আৰু 7, 8 এই 4টা পইণ্ট বহুত বেছি ইম্পৰ্টেণ্ট। এই 4টা পইণ্ট বহুত বেছি ইম্পৰ্টেণ্ট, আৰু এইবাৰ আমাৰ আগৰ দৰে পৰীক্ষাটো হৈ নাথাকে। মই থুলমূলকৈ যদি ক'বলৈ যাওঁ, আগৰ বৰ্ষসমূহত আমি ধৰা পুৰণা বছৰৰ প্ৰশ্ন বা পুৰণা বছৰৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনবিলাক কৰিছিলোঁ। প্ৰত্যেক পাঠৰে আমি ভিতৰৰ বাহিৰৰ কুৱেশ্যনবিলাক কৰিছিলোঁ, কিন্তু কিছুমানে ধৰা মুখস্থ কৰিছিল। তো কিন্তু বৰ্তমান ক্ষেত্ৰত এইটো এনেকুৱা ধৰণৰ হ'ব যে মুখস্থই তোমাক হয়তো ইমান বেছি লাভ তোমাক দিব নোৱাৰে। তুমি বস্তুখিনিৰ ওপৰত আণ্ডাৰষ্টেণ্ডিংটো কিমান আছে বা তোমাৰ বিষয়টোৰ ওপৰত তোমাৰ স্কিল কিমান, তো সেই আটাইখিনি তোমাৰ এই পৰীক্ষাটোৰ যোগেদি জুখিবলৈ চেষ্টা কৰা হৈছে। এইটোৱে হৈছে নতুন HSLC এক্সামিনেশ্যনৰ পেটাৰ্ণৰ মূল উদ্দেশ্য। যদি ক'বলৈ যাওঁ, ইয়াৰ এই লেটাৰখনৰ বা এই নটিছখনৰ মতে এইটোৱে হৈছে মূল উদ্দেশ্য, যাতে আণ্ডাৰষ্টেণ্ডিংটো আমি প্ৰত্যেক ছাবজেক্টৰ ওপৰত ডেভেলপ কৰিব পাৰোঁ। এতিয়া ইয়াতে দিয়া আছে, আগতে 5 নম্বৰ পইণ্টটোলৈ তোমালোকে লক্ষ্য কৰিবা। এই 5 নম্বৰ পইণ্টটোলৈ তোমালোকে লক্ষ্য কৰিবা। এই 5 নম্বৰ পইণ্টটোত কি দিয়া আছে যে আগতে এইবাৰ আমাৰ কি হ'ল, বহুতো ছাত্ৰ ছাত্ৰীয়ে কেনেকুৱা ধৰণৰ এটা কাম কৰিছে যে দীঘল প্ৰশ্ন উত্তৰসমূহ পৰীক্ষাত এটেম্প কৰা নাই, খালি আমাৰ MCQ প্ৰশ্ন অৰ্থাৎ যি OMR চিটৰ প্ৰশ্নকেইটাই অকল পৰীক্ষাত এটেম্প কৰি আহিছে আৰু সেইকেইটাৰ পৰাই পাছ কৰি গৈছে। অৰ্থাৎ তেওঁলোকে দীঘল প্ৰশ্ন উত্তৰ হাতে লগোৱা নাই। তো এই পৰিপ্ৰেক্ষিতত এইবাৰ এনেকুৱা এটা নিয়ম কৰিছে যে প্ৰত্যেকটো MCQ বা MCQ পেপাৰ আৰু ডেছক্ৰিপটিভ কুৱেশ্যন ছেপাৰেটলিটো আহিবই। তো ছেপাৰেটলি তোমালোকে দুয়োখনতে পাছ কৰিব লাগিব। অৰ্থাৎ MCQ 45 মাৰ্কৰ আহিব, তো 45ত তোমালোকে ইন কেছ অফ 5 মাৰ্ক ফৰ MCQ পৰ্চন শ্বেল বি 13। তো 13 মাৰ্ক তোমালোকে MCQ পৰ্চনখিনিত আনিব লাগিব, আৰু ডেছক্ৰিপটিভ টাইপ কুৱেশ্যনখিনিত তোমালোকে 13 মাৰ্ক আনিব লাগিব। গতিকে কথাটো হৈছে কি, আমি আগতে কি কৰিছিল, বহুতে অকল MCQ দিয়ে পৰীক্ষাটো পাছ কৰি গৈছিল, কিন্তু এতিয়া কেনেকুৱা হ'ব, MCQ আৰু ডেছক্ৰিপটিভ টাইপ দুয়োটাতে আমি পাছ কৰিব লাগিব, দুয়োটাতে আমি এটা ভাল পদক্ষেপ বা ভাল এটা নম্বৰ আনিব লাগিব, যিটো আমাৰ ইয়াতে মিনিমাম নম্বৰটো দিয়া আছে। ষ্টুডেণ্ট হেভ টু চিকিউৰ পাছ মাৰ্ক ইন বোথ MCQ এণ্ড ডেছক্ৰিপটিভ। এইটো লাইন মনত ৰাখিবা, এই বোথ মানে দুয়োটাতে আমি কি আনিব লাগিব, পাছ কৰিব লাগিব। অকল এটাত পাছ কৰিলে আমাৰ নহ'ব। অৰ্থাৎ ছাপ'জ তুমি ধৰি লোৱা, তুমি MCQখনত ধৰা 15 পাইছা, কিন্তু ডেছক্ৰিপটিভ টাইপ কুৱেশ্যনখনত যদি তুমি 5 নম্বৰ পাবলৈ সক্ষম হৈছা, তেতিয়া তোমাৰ
পাছ কৰা বুলি ধাৰ্য কৰা নহ'ব কাৰণ তুমি দুটাতে 13 নম্বৰ পাব লাগিব নেক্সট এটা গুৰুত্বপূৰ্ণ কথা হৈছে এইটো সম্পূৰ্ণ এটা গুৰুত্ব the OMRs will be 4 seats A B C D ইয়াত এটা কথা তোমালোকে ভালকে বুজিবলগীয়া আছে 7 নম্বৰ পইণ্টটো আমি একলগে পঢ়িলো in English and other language subjects it is not necessary that all question will be from the prescribed lesson and chapter only there may be unseen passages grammar items etc the question will be based on the learning outcomes of the subject মানে 7 নম্বৰ পইণ্টটো যদি আমি কবলৈ যাও থুলমুলকে ইয়াতে কি কোৱা হৈছে যে আগৰ বৰ্ষৰ দৰে আমাৰ কি হয় কিতাপৰ পৰা হুবহু অনুশীলনীৰ পৰা কোৱেশ্চন বিলাক তুলি নিদিয়ে ধৰা অলপ নতুনকেন কোৱেশ্চন ফ্ৰেম কৰিবলৈ চেষ্টা কৰা হৈছে যাতে আমাৰ সাবজেক্টটো আমি কিমান ৰূপে বুজি পাইছো বা নতুনকে প্ৰশ্ন আহিলে আমি কেনে বুদ্ধিত আমি প্ৰশ্নটো এনসাৰটো এটেম্প কৰিম তো এনেকুৱা হিচাপত আমাৰ যেটো আন্ডাৰষ্টেণ্ডিং স্কিল আছে সেই আন্ডাৰষ্টেণ্ডিং স্কিলটো ডেভেলপ কৰিবলৈ আমাৰ এই নতুন পদক্ষেপটো গ্ৰহণ কৰা হৈছে ওএমআৰ সেট 6 নম্বৰ পইণ্টলৈ আহা 6 নম্বৰ পইণ্টটো বহুত বেছি ইম্পৰ্টেন্ট 6 নম্বৰ পইণ্টটো বহুত বেছি ইম্পৰ্টেন্ট পইণ্ট the OMR will be of 4 sets that is A B C D অৰ্থাৎ মই এতে ভালকে বুজাই দিব লাগিব ভালকে যদি বুজাই দিওঁ ধৰা এইকেইটা ষ্টুডেন্ট বুলি মই এই কাৰণে কৈছো চাবা এটা বস্তু ধৰা ৰঙাটো A ষ্টুডেন্ট হালধীয়াটো B নম্বৰ ষ্টুডেন্ট তাৰ পিছত আৰু এটা ৰং লৈ লও এইবাৰ ধৰা পাৰ্পলটো 3 নম্বৰ ষ্টুডেন্ট আৰু ব্ল্যাকটো 4 নম্বৰ ষ্টুডেন্ট হয় এতিয়া ধৰা ৰঙাটোত তাতে যদি প্ৰথম প্ৰশ্নটো আহিছে ধৰা বহুপদ কাক বোলে ধৰা বা তলৰ কোনটো বহুপদ এনেকৈ ধৰা আহিছে ধৰা ৰঙাটোত তাতে যদি কোনো এটা প্ৰশ্ন 1 নম্বৰত আহে 1 নম্বৰ প্ৰশ্নটো হালধীয়াটোত তাতে হেতু 2টো আহিব পাৰে 3টো আহিব পাৰে বেলেগ গত আহিব ঠিক তেনেদৰে ৰঙাটোৰ লগত পাৰ্পলটোৰ নিমিলিব ঠিক তেনেদৰে ৰঙাটোৰ লগত কলাটোৰ নিমিলিব অৰ্থাৎ আগতে বহু ক্ষেত্ৰত আমি কব নাপাই যদিও মই কৈ দিছো বহুত ক্ষেত্ৰত আমাৰ কি হয় ধৰা এজনে সি নম্বৰত টিক কৰিলে বা এজনে সি নম্বৰত এমসিকিউ খন ফিল আপ কৰিলে বাবুল ভৰিলে সি নম্বৰটো দিয়াৰ লগে লগে সেই সাইড থকা লাইনে হতি মানে এনেকৈ চাই মেলি যেনেকৈ হলেও তেওঁলোকেও সিট এনসাৰ বহাই আটাইৰে শুদ্ধ হল উত্তৰটো কিন্তু বৰ্তমান অৱস্থাত কি কৰিছে এইটো এটা ভাল পদক্ষেপ কৰিছে যে প্ৰত্যেকৰে ক্ষেত্ৰত পেপাৰখন অলপ কোৱেশ্চন একিনিয়ে থাকিব কিন্তু পেপাৰখনৰ কোৱেশ্চন নাম্বাৰ বেলেগ হ'ব কোনো মোৰ তাত যদি কোৱেশ্চন নাম্বাৰ 1 টু বেলেগ তোমাৰ তাত কোৱেশ্চন নাম্বাৰ 1 টু বেলেগ বুজি পাইছা গতিকে অলপ এই ক্ষেত্ৰত সাৱধান হবা যাতে নিজে যিখিনি জানা সেইখিনিৰ ওপৰতে বা যাতে সম্পূৰ্ণ আন্ডাৰষ্টেণ্ডিং বা সম্পূৰ্ণ এটা গ্ৰিপ হেই সাবজেক্টৰ ওপৰত আনিব পাৰে তাৰ কাৰণে এইবিলাক পদক্ষেপ লোৱা হৈছে 7 নম্বৰ পইণ্টটো বুজি পাইছাই 7 নম্বৰ পইণ্টটো এটা ভয়ংকৰ পইণ্ট হিচাপে বহুত ছাত্ৰ-ছাত্ৰীয়ে কৈ আছে কালি পৰা কিয়নো যে আমাৰ যদি কোৱেশ্চনখন যদি আমাৰ কিতাপৰ পৰা নাহেতে আহিব কৰ পৰা তো কিতাপৰ বেছ কৰি আহিব কিন্তু কিতাপৰ পৰা সম্পূৰ্ণ নাহিব পাৰি ধৰা আগতে আমি গণিতখনত ধৰা অনুশীলনী বা বিলাকে বা আমাৰ যিবিলাক উদাহৰণ আছে আমি উৰাই ঘুৰাই সেইবিলাক পঢ়িছিলো কিন্তু বৰ্তমান ক্ষেত্ৰত গণিতৰ বাবে আমি ধৰা অলপ বেলেগ ধৰণৰ কিতাপৰো আমি প্ৰেক্টিস কৰিব লাগিব বা বেলেগ ধৰণৰ কিতাপ যদি তোমালোকে কৰিব নোৱাৰাও তেতিয়াও তোমালোকে কোৱেশ্চন বেংকখনটো মাষ্ট কোৱেশ্চন বেংকখনটো তোমালোকে কৰিব লাগিব নহলে গণিতত এটা ভাল নম্বৰ বা বিজ্ঞানত এটা ভাল নম্বৰ আনিবলৈ সক্ষম নহব পাৰা এইবাৰ আমি গণিতখনত দেখা পাইছিলো যে বহুতো ধৰণৰ আন্ডাৰষ্টেণ্ডিং বেস কোৱেশ্চন আহিছিল স্কিল বেস কোৱেশ্চন আহিছিল যাতে তোমালোকে গণিতটো কিমান ধৰণে বুজি পাইছা তাৰ ওপৰত বেস কৰি এইবাৰ প্ৰশ্নখন ফ্ৰেম কৰা হৈছিল গতিকে এইবাৰো
এনেকুৱা ধৰণৰ হ'ব পাৰে এই ইয়াতে ইংগিত ধুনীয়াকৈ দিয়া আছে আৰু ইংৰাজী ক্ষেত্ৰতো আনচিন পেছেজ আহিব পাৰে গতিকে আমি বেলেগ বেলেগ ইংৰাজী গ্ৰামাৰো পঢ়িব লাগিব মুঠতে পাঠ্যপুথিখনতে আমি মনপুত গৈ থাকিব নালাগিব পাঠ্যপুথিখনৰ লগতে সংগতি ৰাখি বেলেগ বেলেগ অলপ পুথিৰ অধ্যয়ন কৰিব লাগিব বাকিখিনি তোমালোকক দিছে in the subject science and mathematics questions problem will be concept based which may not be directly from textbook 8 line to important এই লাইনটো মই যদি বহুতে ভাবি আছে যে এই পইণ্টৰ আগতে মই বনাই কৈ আছো এই লাইনটো পঢ়া may not be directly from textbook not মানে কি হয় টেক্সটবুকৰ পৰা নাহিব পাৰে হুবহুতে তুমি এটা ধৰা অনুশীলনী কৰি গৈছা ধৰা বাস্তৱ সংখ্যা 1 নম্বৰ লেসনটো পঢ়ি গৈছা হুবহু বাস্তৱ সংখ্যাৰ হেইকেইটা প্ৰশ্নই আহিব তাৰ মানে নাই এইবিলাক কাম কৰি গলে এইবাৰ কিন্তু লাভ নাপাবা এইবাৰ কিন্তু বহুত বেছি ক্ষতিসাধন হ'ব গতিকে তাৰ লগত সংকটি ৰাখি আমাৰ বাস্তৱ সংখ্যাৰ পৰা যিকোনো এখন আদি শৰ্মা নামৰ কিতাপ আছে আদি শৰ্মা এই কিতাপখনক সহায় ল'ব পৰা ইংৰাজী মিডিয়ামত পাই তথাপিও তোমালোকে অসমীয়াত কনভাৰ্ট কৰি হলেও কিবাকে কৰিব লাগিব গতিকে এইখিনি হৈছে থুলমূল কথা ভিডিওটোৰ যোগেদি মই তোমালোকক এটা যাতে সজাগতা আনিব পাৰো তাৰ কাৰণে চেষ্টা কৰিলো সকলোৱে ভালদৰে পঢ়া আশীৰ্বাদ বা আমাৰ পৰা শুভেচ্ছা থাকিল শাৰীৰিক অসুস্থতাৰ বাবে ভিডিও দিব পৰা নাছিলো নিজৰ শৰীৰৰ অসুস্থতাৰ বাবে এতিয়াও কৈ থৈছো ক্লাস 12 ৰ কাৰণে মই অলপ ভিডিও দিয়া কমাই দিম তথাপিও মই কিছুমান আপডেট দি যাবলৈ চেষ্টা কৰিম তো এইখিনি হৈছে কথা থুলমূল কথা ভালকে পঢ়িবা ভালকে যাতে কামবিলাক কৰিব পাৰা তাৰ কাৰণে ট্ৰাই কৰিবা ইয়াতে ৰিয়েল সহিও আছে গতিকে এইখন একদম ৰিয়েল হয় ভালকে বস্তুখিনি বুজি পাবলৈ চেষ্টা কৰিবা মুখস্থ বিদ্যাৰ পৰা এইবাৰ কোনো ধৰণৰ লাভ নোপোৱা থুলমূলকে যদি আমি কনক্লুজন এটা সামৰণি মাৰি যদি কথাখিনি ক'বলৈ যাওঁ কিতাপৰ লগত সংগতি ৰাখিও আমি বেলেগ কিতাপৰ কোৱেশ্চন বিলাক সলভ কৰিব লাগিব তাৰ পিছত ধৰা পুৰণা বৰ্ষৰ ধৰা কিছুমান টেষ্ট পেপাৰৰ পৰাও আমি ধুনীয়াকৈ প্ৰশ্নবিলাক কালেক্ট কৰিব লাগিব মই এটা বস্তু তোমালোকক দেখুৱাই আছো মোৰ তাত এটা বস্তু আছে এইটো চাবা তোমালোকৰ এইটো আছে এডভান্স ম্যাথমেটিক্সৰ 2019-20 বৰ্ষৰে এখন টেষ্ট পেপাৰ তো এই টেষ্ট পেপাৰখনো তোমালোকে এনেকুৱা ধৰণৰ টেষ্ট পেপাৰ বিলাকক তোমালোকে সংগ্ৰহ কৰিবা আৰু সংগ্ৰহ কৰি তোমালোকে বেলেগ বেলেগ বিভিন্ন ধৰণৰ কোৱেশ্চন বিলাক তাত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিল কেনেকুৱা ধৰণে হেইবিলাকৰ উত্তৰ কৰিব পাৰি তাৰ তোমালোকে চিন্তা চৰ্চা বাৰুকৈ কৰিবা এইখিনি হৈছে শুদ্ধ বা থুলমূলকে কিছুমান কথা এই নোটিছখনৰ ওপৰত ভালকে পঢ়াম বা এই ভিডিওটো যোগেদি মই ভয় খুৱাবলৈ চেষ্টা কৰা নাই যে বহুত বেছি ভয় খোৱা তোমালোকে ভয় খোৱা নাই মই জাস্ট কথাটো তোমালোকক ভালদৰে কৈছো যে প্ৰথমৰ পৰা ভালকে পঢ়িলে আমাৰ বিপদ নহয় কিন্তু বিপদ তেতিয়া হ'ব যেতিয়া আমি বহুত লেট কেন ষ্টাৰ্ট কৰিম কাৰণ এইবাৰ আমাৰ করণীয় কাম বহুতখিনি আছে আমি টেক্সটবুকো পঢ়িব লাগিব তাৰ সংগতি ৰাখি কোৱেশ্চন বেংকো আটাইখিনি কৰিব লাগিব ভাল ৰিজাল্টৰ কাৰণে গতিকে প্ৰথমৰ পৰা যাতে সময় উলিওৱা প্ৰথমৰ পৰা যাতে চেষ্টা কৰা এইখিনি হৈছে থুলমূল মোৰ আজি এই ক্ষুদ্ৰ ভিডিওটোৰ যোগেদি ক'বলগীয়া কথা তোমালোকে ভিডিওটোৰ পৰা নিশ্চিতভাৱে উপকৃত হৈছা থুলমূল কথাখিনি ভালকে বুজি পাইছা এইখিনি হৈছে আজিৰ কথা তেতিয়ালৈকে ওকে বাই